नमस्कार बंधुসকল मोर नाम है कारण आज এই ভিডিওলে मैं কবলৈ ওলাইছো যদি আপুনি এটা নতুন ইউটিউবাৰ হয় আপোনাৰ ভিডিওৰ কোৱালিটি আৰু অডিও কোৱালিটি বহুত ভাল হ'ব লাগিব যদি আপোনাৰ অডিও কোৱালিটি ভাল নহয় আপোনাৰ অডিয়েন্স আপোনাৰ ভিডিওবোৰ স্কিপ কৰি গুচি যাব যদি আপোনাৰ ভিডিও কোৱালিটি আৰু অডিও কোৱালিটি ভাল নহয় সকলো ক্ষেত্ৰত আপোনাৰ অডিয়েন্স ৰিটেনশন বহুত কম হ'ব যাৰ ফলত আপোনাৰ ইউটিউব চেনেলটো গ্ৰোথ নহব সেই কাৰণে আপোনাৰ এটা ভিডিও ক্ৰিয়েট কৰাৰ আগতে আপোনাৰ যেটো অডিও কোৱালিটি আছে সেইটো আপুনি ইমপ্ৰুভ কৰিব লাগিব আর যার বাবদ আপোনালোকৰ এটা মাইকৰ দৰকাৰ হয় আৰু মাইকবোৰ ইমান এক্সপেন্সিভ হয় যাৰ ফলত আপোনালোকে হেতু কিনাৰ সক্ষমতা নাথাকে প্ৰথম ক্ষেত্ৰত সক্ষমতা নাথাকে আৰু হেয়াৰ কাৰণে আপোনালোকে ইয়াৰ অডিও কোৱালিটি আপোনালোকে ইমপ্ৰুভ নক আৰু যদি আপুনি আপোনাৰ ভিডিওৰ অডিও কোৱালিটি আপুনি ইমপ্ৰুভ কৰিব বিচাৰে আমাৰ এই ভিডিওটো আপোনালোকে হেকলৈ চাই থাকক কাৰণ এই ভিডিওত আমি কম যে আপুনি কিদৰে মাত্ৰ 10 টকাৰ ভিতৰতে আপোনাৰ অডিও কোৱালিটি ভাল কৰিব পাৰে আৰু এই ভিডিওটো আপোনাৰ যদি ভাল লাগে তা আমাৰ ভিডিওটো ইয়াতে লাইক কৰিব শেয়াৰ কৰিব আৰু আমাৰ এই চ্যানেলটো আপকামিং ভিডিও সদায় চাই থাকিব কাৰণ আমি এনেকা কোৱালিটিফুল আৰু ভাল কোৱালিটিৰ ভিডিও সদায় আনি থাকো তো বিনা সময় বেষ্ট কৰি আজি এই ভিডিওটো আৰম্ভ কৰোগৈ তো বন্ধুসকল আপোনালোকক মাইক বনাবৰ কাৰণে দুটা বস্তুৰ প্ৰয়োজন হ'ব হেতু হল এটা হেডফোন যেটো আপোনালোকে নিজৰ ঘৰত ইজিলি পাই যাব আপোনালোকৰ থাকে হেডফোন এটো এটা ইউজ কৰিব লাগিব আৰু এটা হল এটা পঞ্চৰ নিচিনা বস্তু যেটো আপুনি ইজিলি মাৰ্কেটত পাই যাব বা নহলে যদি আপোনালোকে এই বস্তুটো নাপায় তো আপোনালোকে এটা মোটা কাপোৰ ব্যৱহাৰ কৰিব পাৰিব এটো কেনেদৰে এটো ব্যৱহাৰ কৰিব সেই বিষয়ে মই এই ভিডিওলৈ কৈ আছো তো বন্ধুসকল ইয়াতে এটা কথা কৈ দিও যে আপোনালোকে এই যে যোনটো এটো পঞ্চটো কিয় কাৰণে দিয়া হয় কাৰণ এই পঞ্চটো দি কেনে আপোনাৰ যোনটো ব্যাকগ্ৰাউণ্ডৰ যেটো নয়েজ আছে সেই নয়েজটো কন্ট্ৰোলত ৰাখিবৰ কাৰণে এই পঞ্চটো দিয়া হয় আৰু যাৰ বাবে এই পঞ্চটো লগাব লাগে নহলে আপোনাৰ যোনটো ব্যাকগ্ৰাউণ্ডৰ যোনটো নয়েজবোৰ আছে আপোনাৰ ভিডিও কোৱালিটি কমাই যাব যাৰ ফলত আপোনাৰ ভিডিওটো দেখাতে বহুত বেয়া লাগিব তো যাৰ ফলত এটো আপোনালোকে ব্যৱহাৰ কৰিব লাগিব তো বন্ধুসকল এটো কেনেদৰে আপোনালোকে ইয়াৰফোনটো ইউজ কৰিব পাৰে তো আপোনালোক মই দেখাই দিছো আপোনালোকে ইয়াৰফোনটো লব ইয়াৰফোনৰ এই যোনটো ওপৰৰ ভাগটো আছে এই ওপৰৰ ভাগটো ইয়াতে আপোনালোকে এনিদৰে মেৰুৱাই লব মেৰুৱাই লোৱাৰ পিছত আপোনাৰ এনেকা টাইপছৰ আহিব দেখাতে দেখাতে হ'ব তাৰপিছত এই যোনটো আপোনাৰ যোনটো পঞ্চটো আছে এই পঞ্চটো আপোনালোকে এই দৰে ইয়াতে হুমাই দিব হুমাই দিয়াৰ পিছত আপোনাৰ দেখাতে এই দৰে হ'ব দেখাতে এনেদৰে হ'ব আৰু এটা কথা মনত ৰাখিব যে আপোনাৰ যোনটো ইয়াৰফোনৰ এটা পিছ পিনে চাব এটা ফুটা থাকিব সেই ফুটাটো যাতে ঢাকা খাই যায় এই পঞ্চৰে তো এই দৰে আপুনি এটো কৰি কেনে আপোনাৰ যোনটো এই যে 3.5 mm যোনটো জেক আছে এই জেকটো কি কৰিব আপোনাৰ মোবাইলত হুমাই দিব হুমাই দিয়াৰ পিছত আপোনালোকে কেনেদৰে কোৱালিটি দেখা পায় এই ভিডিওটো মই কৈ আছো তো বন্ধুসকল বৰ্তমান যেটো আপুনি কোৱালিটি শুনি আছে সাউন্ডৰ এইটো এই মাইকেৰে হৈ আছে আৰু এই মাইকেতে আপুনি শুনিব পাৰে হয়তো অলপ সাউন্ডটো কম আহিব পাৰে কাৰণ এইটো এটা ইমান ভাল কোৱালিটি নহয় যদিও ভালেখিনি আপোনাৰ কাম চলামতে আপোনাক সাউন্ড আনি দিব তো বৰ্তমান আপোনালোকে এইটো দি কাম চলাই থাকক যেতিয়া আপোনালোকে আৰ্নিং কৰি থাকক তেতিয়া আপোনাৰ হয়তো ভাল এটা মাইক কিনি ল'ব কিন্তু বৰ্তমান হয়তো আপোনালোকে এইটো দিও কাম চলাব পাৰে এতিয়া বৰ্তমান যোনটো সাউন্ড শুনি আছে এইটো মোৰ নিজৰ মাইকেৰে মই ইউজ কৰি আছো আৰু আপোনালোকে যোনটো কাপোৰটো যোনটো ইউজ কৰিব আপোনালোকে ইয়াতে যোনটো আপোনাৰ এই সাইডতে আপোনালোকে ইয়াতে কাপোৰটো মেৰুৱাই লব মেৰুৱাই কিনে আপোনালোকে তাক ইউজ কৰিব আৰু এনেদৰে কৰিলেও আপোনাৰ যোনটো ব্যাকগ্ৰাউণ্ডৰ নয়েজবোৰ আছে সেইবোৰ শেষ হৈ যাব আৰু আশা কৰো এই ভিডিওটো আপোনালোকে বুজি পাইছে আৰু যদি আপোনালোকৰ কিছু ডাউট আছে তেতিয়া মোক কমেন্ট সেকশনত ক'ব পাৰে আৰু যদি আপোনালোকে বুজি পাইছে এই ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু আজিলৈ এইখিনিতে মই সামৰি